অস্ত্রোপচাৰৰ সময়ত চিকিৎসকসকলে কিয় সেউজীয়া অথবা নীলা ৰঙৰ কাপোৰ পিন্ধে। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু এই কথাটো কেতিয়াবা ভাবি চাইছেনে? নিশ্চয় আপোনালোকে চাইছে, কেতিয়াবা ভাবি চাইছে। তেতিয়াহ'লে আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে জানিব পাৰিব যে অস্ত্রোপচাৰৰ সময়ত চিকিৎসকসকলে কিয় সেউজীয়া অথবা নীলা ৰঙৰ কাপোৰ পিন্ধে। বন্ধু বান্ধৱীসকল, আমি নিশ্চয় কোনো কাৰণত এবাৰ হ'লেও চিকিৎসালয়লৈ গৈছোঁ। চিকিৎসালয়ত আপুনি প্ৰায়ে চিকিৎসক, নাৰ্ছ আৰু ৱাৰ্ড বয়ক বগা সাজ পৰিধান কৰা দেখিছে। কিন্তু যেতিয়া একেজন চিকিৎসক আৰু নাৰ্ছে ৰোগীৰ অস্ত্রোপচাৰ কৰিবলৈ যায়, তেতিয়া তেওঁলোকে সেউজীয়া বা নীলা ৰঙৰ কাপোৰ পিন্ধে। আপুনি নিশ্চয় চিকিৎসালয়ত বহুতো চিকিৎসকক সেউজীয়া বা নীলা কাপোৰ পিন্ধা দেখা পাইছে। কিন্তু অস্ত্রোপচাৰৰ সময়ত চিকিৎসক, নাৰ্ছ আৰু ৱাৰ্ড বয়সকলে সদায় সেউজীয়া বা নীলা ৰঙৰ কাপোৰ পিন্ধে। কিন্তু অস্ত্রোপচাৰৰ সময়ত চিকিৎসক, নাৰ্ছ আৰু ৱাৰ্ড বয়সকলে সদায় সেউজীয়া বা নীলা কাপোৰ কিয় পিন্ধে? তেওঁলোকে আন ৰং যেনে ৰঙা, হালধীয়া, ক'লা বা আন কোনো ৰঙৰ কাপোৰ কিয় পৰিধান নকৰে? আজি আমি আপোনাক এই প্ৰশ্নটো সম্পূৰ্ণ আৰু বিতংভাৱে উত্তৰ দিবলৈ চেষ্টা কৰিম। অস্ত্রোপচাৰৰ সময়ত বহুত সময় ধৰি তেজৰ ৰং দেখি থকা যায়। অস্ত্রোপচাৰৰ সময়ত সেউজীয়া বা নীলা কাপোৰ পিন্ধাৰ কাৰণ আছে। ইয়াৰ আঁৰত কিছুমান বৈজ্ঞানিক কাৰণ আছে, যাৰ বাবে চিকিৎসক আৰু নাৰ্ছে ৰোগীৰ অস্ত্রোপচাৰৰ সময়ত সেউজীয়া বা নীলা কাপোৰ পিন্ধে। অস্ত্রোপচাৰৰ সময়ত চিকিৎসকসকলে দীৰ্ঘ সময় ধৰি তেজ দেখা পাই থাকে। কেতিয়াবা চিকিৎসকসকলক অস্ত্রোপচাৰ কৰোঁতে কেইবা ঘণ্টাও সময় লাগি যায়। এনে পৰিস্থিতিত চিকিৎসকসকলে দীৰ্ঘদিন ধৰি তেজ দেখি থাকে। ৰঙা ৰং দীৰ্ঘদিন ধৰি দেখি থকাৰ ফলত এই ৰঙে মানুহৰ চকুৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰে, যাৰ ফলত চিকিৎসকসকলে অস্ত্রোপচাৰ কৰাৰ সময়ত ধ্যান দিব নোৱাৰে। ৰঙা তেজ দেখি থকাৰ উপৰিও সেউজীয়া বা নীলা ৰঙে চিকিৎসকৰ চকু যথেষ্ট আৰাম দিয়ে। অস্ত্রোপচাৰৰ সময়ত সেউজীয়া বা নীলা ৰঙৰ পৰিৱৰ্তে বগা কাপোৰ কিয় পিন্ধা নহয়, সেই বিষয়েও বহু লোকৰ মনলৈ প্ৰশ্ন আহে। অস্ত্রোপচাৰৰ সময়ত বগা কাপোৰ নিপিন্ধাৰ এটা কাৰণ আছে। আগতে অস্ত্রোপচাৰৰ সময়তো চিকিৎসকসকলে বগা কাপোৰ পিন্ধিছিল, কিন্তু 1914 চনত জ্যেষ্ঠ চিকিৎসকসকলে অস্ত্রোপচাৰৰ সময়ত বগাৰ পৰিৱৰ্তে সেউজীয়া কাপোৰ পিন্ধিছিল আৰু তেতিয়াৰ পৰাই এইটো প্ৰচলিত হৈ আহিছে। বহুত সময় ধৰি ৰঙা ৰং দেখি থকাৰ পিছত যেতিয়া আমাৰ চকু বগা ৰঙৰ ওপৰত পৰে, তেতিয়া বগা ৰঙৰ লগতে আৰু বহুতো ৰং দেখিবলৈ পায়। এনে পৰিস্থিতিত চিকিৎসকসকলে অস্ত্রোপচাৰৰ ওপৰত গুৰুত্ব দিব নোৱাৰা হৈ পৰে। সেইকাৰণে চিকিৎসকসকলে অস্ত্রোপচাৰৰ সময়ত সেউজীয়া বা নীলা ৰঙৰ কাপোৰ পিন্ধে। বন্ধু বান্ধৱীসকল, আজি আপোনালোকে আমাৰ এই ভিডিঅ'টো কেনেকুৱা পালে তলত কমেণ্ট কৰি যাবলৈ নাপাহৰিব। যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব। এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি আমাক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখিছোঁ।